গুড মর্নিং ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর আপনার? আশা করছো সকল ভালে আছে, সুস্থ আছে। আর এতিয়া সময় হয়েছে রাতেপার 9টা। অন্তরা স্কুললে পঠিয়ায় এতিয়া মই কামত লাগি গৈছো। আজি রাতেপার ব্রেকফাস্ট হয়ে গেল। আজি সুজিয়ে বনালো, রুটি নবনালো। তারপর গেস্ট টেবুলখন সফা করে যাব বাসন আছিল সেইব নি বাহির বাথরুমত থাকে আহিলো। এখিনি পাছত ধুব লাগিব, ভিতর কামখিনি আগতে কই লো, তারপর ধুম। আমার পুরোনা ঘরটোত কাম চলি আছে, তো হাজবেন্ডে মাৰটোলটো লৈ মানুহকেইজনক দিবলৈ গৈছে, মাৰটোল লাগে বোলে। তাৰপিছত বাচনখিনি থৈ এবাৰ আহিলোঁ, ভিতৰত বাচন কেইটামান আছিলে, সেইকেইটা বাচন ষ্টেণ্ডত ভৰাই থলোঁ। পাকঘৰৰ এই বিছনাখন দেখিছেনে, কাপোৰৰ কেনেকুৱা দম হৈ আছে, গোটেই খেলিমেলি হৈ আছে। এইখিনি এতিয়া জাপি লওঁ, কারণ সৰু সৰু কাপোৰ এটা বিচাৰিলে গোটেইখিনি খেলিমেলি হৈ যায়। এতিয়া গৰম দিন আহিছে, এইখিনি যিবোৰ নালাগে সেইখিনি ধুই মেলি ভৰাই থব লাগিব। আলনাতো আছে কাপোৰ, আকৌ ইয়াতো থব লগা হৈছে, কাৰণ চাৰিজনৰ কাপোৰ আলনাটো নুজুৰে, তো সেইটো কাৰণে ইয়াতে থৈ দিছোঁ জাপি জাপি। কাপড়খিনি জাপি এবার পাকঘরটো ঝাড়ু মারি লৈছোঁ, তারপর বাকি ঘরটো ঝাড়ু মারিব লাগিব। রাতেপা এবার মারিছিল কিন্তু আকৌ লেতেরা হয়ে যায়, সেইকাৰণে আকৌ এবার মারিব লগা হয় ঘরটো মোছার আগতে। তো ঝাড়ুটো মারি লম বলক, আপনাদের সেগুলোকে ভিডিওটো চাব বলে আশা করলো। এই ওচৰ টেবুলখন কিতাপবোৰ খেলি মেলি হৈ আছে, তো সেইখিনি জাপি দিলোঁ আৰু টেবুলখন অলপ হাতেৰে মচি দিলোঁ। তাৰপিছত আগফালখন ঝাৰু দিলোঁ এবাৰ। ঝাৰুটো মাৰি এইবাৰ এই জোতাখিনি চফা কৰি লৈছোঁ, খেলি মেলি হৈ পৰি আছে। এই বেঞ্চখনত ভালদৰে ধূলিবোৰ গুচাই ৰাখি থৈ দিওঁ, তেতিয়া দেখিবলৈ ভাল লাগিব অলপ। এইবাৰ চাওক, এই বেৰখন মাজে মাজে ফাটি গৈছে, তো অলপ গোবৰ আছিল মাটিৰ লগত মিলাই এতিয়া অলপ মচি দিছোঁ। এতিয়া 12টা বাজিলে আৰু মই গা পা ধুই আহি ভাত পাতি দিছোঁ এইফালে, তাৰপিছত বাহিৰত জুই জ্বলাই দাইল পাতি দিছোঁ, কাৰণ আজি অলপ দাইল বেছিকৈ বনাব লাগিব, কাম কৰা মানুহ দুজন আছে। তো বলক বাহিৰত দাইলখিনি বহাবৰ কাৰণে পানী গৰম কৰি থৈছোঁ, এতিয়া দাইলখিনি ধুই পাতি দিওঁ দাইলটো। তো বলক এতিয়া এখিনি কাটি লওঁ বাহিৰতে বহি বহি।
डाले दे दे पा ना अब बोल दिया नहीं के बोले दिया दो जिम लोग को धुला लो तापर दीवा जो पानी एक मग लो तो মানুজন কলো পানী এমক আনি বলে কিন্তু হুনু হুনলে সাগে গুছি গল লগে লগে তো এতিয়া গই মই নিজে আনিলো আৰু মোৰ ভাত বনোৱা কমপ্লিট হৈ গ'ল এবালে দাইল বইল কৰি ৰাখিছোঁ কালি ফুলকবিৰ পনীৰ তৰকাৰী আছিল আৰু এয়া ফুলকবি ডাটাৰ ভাজি আৰু এফালে ডিম চচুই বনাই ৰাখিছোঁ আৰু এফালে বন্ধাকবি এডোখৰ আছিল সৰুকৈ সেইখিনি এনে তেলত ভাজি ৰাখিছোঁ আজি ভাত দুপৰীয়া অলপ কম হ'ল বনোৱা কুকুৰ তিনিটা হ'ল কাৰণ ওচৰৰে কুকুৰ এটা আহিল আমাৰো দুটা আছে তো সেইকেইটাক দিওঁতে আৰু মানুহ কাম কৰা মানুহ দুজনক দি অলপ কম হৈ গ'ল আমাৰ কাৰণে আৰু কুকাৰতে অলপ বহাই দিলোঁ দুকাপমান তাৰপিছত হাজবেণ্ড আৰু মই খাই লৈছোঁ এতিয়া প্ৰায় তিনিটা বাজিলে ভাত খাওঁতে খাওঁতে তো বলক খাই লওঁ ভাতখিনি ভাত খাই বৈ অন্ত আৰু মই অলপ শুই ল'লোঁ দুপৰীয়া তাৰপিছত এয়া সন্ধিয়াৰ কাৰণে চাহ বনালোঁ আৰু চাহৰ লগত বুন্দিয়া ভুজি আৰু পকৰি আছে মই বুন্দিয়া ভুজিয়া খাম বুলি ক'লোঁ আৰু অন্তৰতে বোলে বুন্দিয়া ভুজিয়া নাখায় পকৰি খাব তো সিহঁতৰ কাৰণে পকৰি অনা হ'ল আৰু মোৰ কাৰণে বুন্দিয়া ভুজিয়া এতিয়া সকলোৱে মিলি চাহ খাই লৈছোঁ এটা বনাইছিলে আজকে স্কুলে কত পাইছ নাম্বাৰ ছিক্স ভাল হৈছে আৰু এয়া হাজবেণ্ডে দোকানৰ পৰা ৰেচন আনি বস্তুবোৰ ভৰাইছে ঘৰত ৰেচন অলপ কম হৈ আছিল তো সেইটো কাৰণে একেবাৰে বস্তুখিনি লৈ আনিছে দোকানৰ পৰা বগৰী কেইটামান শুকুৱাই থৈছিলোঁ আজিও ভাবিছোঁ সেইকেইটা আচাৰ বনাই লওঁ এতিয়া অন্তৰাক পঢ়াই থকাৰ সময়তে এইকেইটা কাপোৰেৰে মচি মচি অলপ ফটাই লৈছোঁ তেতিয়া মছলাবোৰ বগৰীত সোমালে ভাল লাগিব খাবলৈ আৰু বহুত দিনৰ পৰা বাহিৰত মেলি থোৱা আছিলে ধূলিও হৈ গৈছিল তো সেইকাৰণে মচি লৈছোঁ আচাৰ বনোৱাৰ আগতে বগৰীখিনি ভালদৰে মচি ফটাই ল'লোঁ গোটেইখিনি আৰু এতিয়া বলক আচাৰখিনি বনাই লওঁ কেৰাহী এখন গৰম কৰি তাতে মই অলপ মিঠাতেল দিলোঁ মিঠাতেল দি তাতে পাঁচফোৰণ কেইটামানো দি দিছোঁ পাঁচফোৰণকেইটা অলপ জ্বলাই ল'লে আচাৰৰ গোন্ধটো অলপ ভাল লাগিব তাৰপিছত মই অলপ লৰাই ল'লোঁ লৰাই মেলি ইয়াতে মই গুৰখিনি দি দিছোঁ একেবাৰে গোটা গোটাকৈ দি দিছোঁ আপোনালোকে যদি বিচাৰে কাটি ল'ব সৰু সৰুকৈ তেতিয়া সুবিধা হ'ব মই কিন্তু গোটাকৈ দি দিছোঁ তাৰপিছত যদি প্ৰয়োজন হয় অলপমান পানী দি দিব তেতিয়া গুৰখিনি সোনকালে গলি যাব তাৰপিছত মই ইয়াতে আন্দাজমতে নিমখ হালধি জলকীয়াৰ গুড়ি দি দিলোঁ পাঁচফোৰণ অলপ ভাজি গুড়ি কৰি ৰাখিছিলোঁ এইখিনিও দি দিছোঁ এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম গু
নিমখ খিনি গলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই ইয়াতে কলা নিমখ অলপ দি দিম আৰু অলপ আঠা আঠা হলে মই এখিনি নমাই ৰাখিম নমাই ৰাখি ঠাণ্ডা কৰি বয়ামত ভৰাই ৰাখিম গেছটো অফ কৰি দিলোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিছোঁ তাৰপিছতে ৰাতিৰ কাৰণে মই আলু পিটিকা আৰু কণীৰ ভুজিয়া বনাই ৰাখিছোঁ তো আজিলৈ ভিডিঅ'টো এই পৰ্যন্তই।